নমস্কাৰ বন্ধুসকল আজি মই তোমালোকলৈ লৈ আহিছো স্কোয়াৰ ট্ৰিক পাৰ্ট 2 বন্ধুসকল আমি সকলোৱে জানো একক স্কোয়াৰ কৰিলে আমি 1 পাওঁ ঠিক তেনেকৈ 11ক যদি আমি স্কোয়াৰ কৰো 121 পাওঁ আমাৰ মুখস্থ আছে বা 11টো আমি অতি সহজে পূৰণ কৰিব পাৰো কিন্তু আমাক যদি খুদে 111ৰ স্কোয়াৰ কিমান হ'ব আমি পটককৈ ক'ব নোৱাৰো কাৰণ পূৰণ কৰোতে আমাৰ সময় লাগে বন্ধুসকল চোৱা 111ক স্কোয়াৰ কৰিবলৈ যাওঁতে ইয়াতে কেইটা 1 আছে হেতু চোৱা 111ত 3টা 1 আছে গতিকে উত্তৰত লিখা 1 2 3 তাৰ পিছত 3টোক বাদ দি 1 আৰু 2টোক ওলোটাকৈ লিখি দিয়া 2 আৰু 1 অৰ্থাৎ 111ক স্কোয়াৰ কৰিলে আমি পাওঁ 1 2 3 2 1 বুজি পালানে বন্ধুসকল আৰু এটা চোৱা এতিয়া 1111ক স্কোয়াৰ কৰো আহা 1111ত 4টা 1 আছে গতিকে আমি উত্তৰত লিখিম 1 2 3 4 4টোক বাদ দি 1 2 আৰু 3টো ওলোটাই লিখি দিয়া 3 2 1 কিমান পালো 1 2 3 4 3 2 1 এটোই হল উত্তৰ নতুনকৈ চাই থকা সকলে মোৰ চেনেলটো লাইক কমেন্ট শেয়াৰ আৰু সাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিবা আজিলৈ ইমানেই আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে কাইলৈ দেখা হোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ